নমস্কাৰ মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালো আজি আমাৰ এই অনুষ্ঠানৰ বিষয় হৈছে ব্যক্তি স্বাধীনতা আৰু সামাজিক দায়বদ্ধতা অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবৰ বাবে আমি আমন্ত্ৰণ কৰি আনিছোঁ এজন বিশিষ্ট ব্যক্তি হোমেন বৰগোহাঁইদেৱ হোমেন বৰগোহাঁইদেৱ এই বিশেষ ব্যক্তিজনৰ নামৰ আগত মই যিমানেই বিশেষণ নিলিখো লাগে সেয়া কম হ'ব ইতিমধ্যে তেখেতে শিশুৰ পৰা বৃদ্ধলৈকে বৌদ্ধিক দিশত শাৰীৰিক আৰু মানসিক স্বাস্থ্যৰ দিশত এক বিশেষ দায়বদ্ধতা কাণ পাতি লৈছে তেখেতৰ বৃহৎ অৱদানসমূহো কৈ শেষ কৰিব নোৱাৰি তাৰ ভিতৰত মই চমুকৈ ক'ব খুজিছোঁ তেখেতে লিখা 72খন গ্ৰন্থই ইতিমধ্যে অসমীয়া ৰাইজৰ হৃদয় স্পৰ্শ কৰিবলৈ সক্ষম হৈছে দুখন কথাছবি হালধীয়া চৰায়ে বাওধান খাই মৎস্যগন্ধা এই দুখন কথাছবিয়ে মানুহৰ অন্তৰ স্পৰ্শ কৰিছে হালধীয়া চৰায়ে বাওধান খাই এই বিশেষ কথাছবিখনে অসমীয়া ভাষাত অসমীয়া কথাছবিৰ প্ৰথম স্বৰ্ণপদক লাভ কৰা কথাছবি আহকচোন তেখেতে আমাক আজি কি পৰামৰ্শ দিয়ে তেখেতৰ লগত কথা পাতোঁ ছাৰ আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম বহুত ধন্যবাদ ছাৰ আপোনাক এটা প্ৰশ্ন কৰোঁ এজন ব্যক্তিৰ স্বাধীনতা কৰ্তব্যবোধ অধিকাৰ এই তিনিটা দিশৰ অভিভাৱক হৈ থাকে নৈতিকতা আকৌ এই নৈতিকতাই সদায় সোঁৱৰাই থাকে দায়বদ্ধতাক আজিকালি বাৰু ছাৰ এনেকুৱা হৈছে নেকি যে অধিক সংখ্যক ব্যক্তিয়ে তেওঁলোকৰ স্বাধীনতা বিচাৰে আৰু দায়বদ্ধতাক আওকাণ কৰে এই ক্ষেত্ৰত আপুনি কি ক'ব ছাৰ হয় এইটো আপোনাৰ লগত মই একমত যে সাম্প্ৰতিক সমাজখনত মানুহে নিজৰ কথা যিমান ভাবে ব্যক্তিগত স্বাধীনতা বুলিয়েই নহয় ব্যক্তিগত সুখ ব্যক্তিগত স্বাৰ্থ এইবোৰক যিমান অগ্ৰাধিকাৰ দিয়ে সিমান ঠিক সেই পৰিমাণে সমাজৰ কথা ভবা মানুহৰ সংখ্যা খুব কমি গৈছে একেবাৰে নাই বুলি ক'ব নোৱাৰি কিন্তু যিটো প্ৰৱণতা দেখা গৈছে যে মানুহবোৰ খুব ব্যক্তিকেন্দ্ৰিক হৈছে আৰু স্বাৰ্থপৰ হৈছে আৰু প্ৰত্যেক মানুহৰ যে ব্যক্তি স্বাধীনতাটো প্ৰত্যেকৰ থাকিব লাগিব প্ৰত্যেকৰ যেনেকৈ ব্যক্তিগত জীৱন থাকে তেওঁৰ ব্যক্তি স্বাধীনতা থাকিব লাগিব তেওঁৰ বহুতো স্বাৰ্থৰ কথা তেওঁ চিন্তা কৰিব লাগিব কিন্তু একে সময়তে প্ৰত্যেকজন ব্যক্তি হিচাপে তেওঁৰ কোনো অস্তিত্ব নাই যদিহে এখন সমাজ নাথাকে ব্যক্তি আৰু সমাজ এই দুটা বস্তুৰ সংঘাত আৰু সমন্বয়তহে এজন মানুহৰ ব্যক্তিত্ব গঢ় লৈ উঠিব পাৰে আৰু এজন ব্যক্তি আচলতে এখন সমাজৰ সৃষ্টি পৃথিৱীত যদি মানুহ এজনেই মাত্ৰ মানুহ থাকিলেহেঁতেন কোনো নাই বা এখন সমাজত বা এখন দেশত এজনেই মানুহ তেওঁক সম্পূৰ্ণ মানুহ বুলিয়েই ক'ব নোৱাৰিলেহেঁতেন মানে মানুহ যিটো প্ৰক্ৰিয়াৰ দ্বাৰা এজন মানুহ গঢ় লৈ উঠে তাত সমাজৰ অৱদানেই আটাইতকৈ বেছি সমাজ থাকে কাৰণেই এজন ব্যক্তিয়ে পৰিপূৰ্ণতা লাভ কৰিব পাৰে তেনেস্থলত ব্যক্তিজনে যদি সমাজৰ কথা চিন্তা নকৰি সমাজৰ প্ৰতি তেওঁৰ কৰ্তব্যৰ কথা চিন্তা নকৰি কেৱল নিজৰ স্বাৰ্থ নিজৰ সুখ নিজৰ ভোগবিলাস এইবোৰতেই মতলীয়া হৈ থাকে তেতিয়াহ'লে তেওঁ মানুহ হিচাপে কেতিয়াও সম্পূৰ্ণ বিকাশ লাভ কৰিব নোৱাৰে সেইকাৰণে মই কথাবোৰ সৰল কথাবোৰ জটিল কৰাতকৈ মই জটিল কথাবোৰ সৰল কৰি ভাল পাওঁ মই এইটোৱেই ক'ব খোজোঁ যে এজন ব্যক্তিৰ এটা ব্যক্তিগত জীৱন থাকে সেইটো থাকিবই লাগিব কিন্তু একে সময়তে তেওঁ এটা সমাজত বাস কৰা মানুহ সমাজৰ প্ৰতি তেওঁৰ বিপুল কৰ্তব্যও থাকে যিজন মানুহে নিজৰ প্ৰতি নিজৰ পৰিয়ালৰ প্ৰতি কৰ্তব্য কৰাৰ উপৰিও সমাজৰ প্ৰতি যিখিনি তেওঁৰ দায়িত্ব যিখিনি কৰ্তব্য সেইখিনি পালন নকৰে তেওঁক সম্পূৰ্ণ মানুহ বুলি ক'ব নোৱাৰি তেওঁক আদৰ্শ মানুহ বুলি ক'ব নোৱাৰি তেওঁ কিছুমান কথাত এজন মানুহে যদি কবিতা লিখে ছবি আঁকে বা আনকি প্ৰাৰ্থনা কৰে সেই সময়ত তেওঁ একেবাৰে নিঃসংগ এজন মানুহ কিন্তু তেওঁ যেই ঘৰৰ দুৱাৰখন খুলি পদূলিমুখলৈ ওলাই যায় সেই সময়ত তেওঁ এখন বিশাল সমাজৰ এটা অংগত পৰিণত হয় গতিকে মই যিটো সৰলীকৰণ কৰিব খুজিছোঁ সেইটো হৈছে এইটো এজন মানুহৰ এটা একান্ত ব্যক্তিগত জীৱন থাকে য'ত তেওঁ সম্পূৰ্ণ নিঃসংগ একে সময়তে তেওঁ এখন সমাজৰ অংশ সমাজৰ অংশ হৈ নাথাকিলে যেনেকৈ এটা গছে মাটিৰ আশ্ৰয় নাপালে পানী নাপালে সি শুকাই যাব ঠিক তেনেকৈ
সমাজত যি ব্যক্তিয়ে আশ্রয় নাপায়, সমাজত যার শিপাডাল নাথাকে, সেই ব্যক্তিও মুৰহি শুকাই যাব। এজন জেকব ডনৌস্কি, তেওঁ ডাঙৰ ব্ৰিটিছ দাৰ্শনিক পণ্ডিত, তেওঁ এটা বাক্য কৈছে, মই নিজে সেইটো খুব পছন্দ কৰোঁ, যে প্ৰত্যেক মানুহে এজন ছ'চিয়েল ছলিটেয়াৰ, অৰ্থাৎ প্ৰত্যেক মানুহে এজন সামাজিক নিঃসংগ প্ৰাণী। এইটো মানে এই দুটা শব্দতেই বহু কথা সোমাই আছে। প্ৰত্যেক মানুহে নিঃসংগ প্ৰাণী নহয়, প্ৰত্যেক মানুহে সামাজিক প্ৰাণীও নহয়, কিন্তু প্ৰতিজন মানুহেই সামাজিক নিঃসংগ প্ৰাণী। অৰ্থাৎ প্ৰতিজন মানুহৰ নিজৰ প্ৰতি দায়িত্ব আছে, নিজকে জীয়াই ৰখাৰ, নিজকে বিকশিত কৰাৰ দায়িত্ব আছে, পৰিয়াল পোষণ ভৰণ পোষণ কৰাৰ দায়িত্ব আছে। তাতোকৈ বেছিকৈ বা সমানেই তেওঁৰ দায়িত্ব সমাজৰ প্ৰতি, যিখন সমাজৰ পৰা তেওঁ প্ৰাণ শক্তি আহৰণ কৰে, সেই সমাজখনৰ প্ৰতি যদি তেওঁ যিখিনি আগবঢ়াবলগীয়া সেৱা আগ নবঢ়ায়, তেতিয়া তেওঁৰ মনুষ্যত্বও বিকশিত নহয় আৰু একেবাৰে শেষত তেওঁৰ নিজৰ জীৱনটোৱেই মৰহি যায়। গতিকে আপোনাৰ প্ৰশ্নৰ উত্তৰত আপুনি প্ৰশ্নটো আছিল যে বৰ্তমান যুগত সমাজৰ প্ৰতি দায়িত্ব অনুভৱ কৰা মানুহৰ সংখ্যা কমি গৈছে নেকি। সেইটো আমি চকুৰ আগত দেখি আছোঁ। আজি সমাজত যিটো উচ্ছৃংখল অৱস্থা বিৰাজ কৰিছে, সমাজখন ক্ৰমে ক্ৰমে ইমান নিৰানন্দ হৈ আহিছে, মানুহবোৰ ইমান ব্যক্তিকেন্দ্ৰিক হৈ আহিছে, গতিকে তাৰ এটাই কাৰণ যে বেছিভাগ মানুহেই তেওঁৰ সামাজিক দায়িত্ব পালন কৰিবলৈ পাহৰি গৈছে। ছাৰ, সন্তানক ঘৰত আৰু ছাত্ৰ ছাত্ৰীক শিক্ষানুষ্ঠানত এই দায়বদ্ধতাৰ শিক্ষা সৰু অৱস্থাত কেনেকৈ দিব পাৰি? যিহেতু আপুনি ক'লেই দায়বদ্ধতা কমি আহিছে, এইটোতো আমি চবেই দেখা পাইছোঁ, কিন্তু এই শিক্ষাটো এতিয়াৰ পৰাই দিব লাগিব, কেনেকৈ দিব পাৰি ছাৰ? মই এই কথাটো নিজে কিছু চিন্তা কৰিছোঁ। এবাৰ মই এটা পিতৃ মাতৃৰ কৰ্তব্য বুলি এটা মই স্মাৰক বক্তৃতা দিব লগা হৈছিল। তেতিয়া মই চিন্তাও কৰিলোঁ, বহুত পঢ়া শুনা কৰিলোঁ, মোৰ মতে যে শিক্ষকৰ দায়িত্ব যিমান তাতোকৈ পিতৃ মাতৃ বা অভিভাৱকৰ দায়িত্বটো বেছি। কাৰণ তেওঁ সন্তানক পিতৃ মাতৃয়ে যিমানখিনি বেছি সময় পায় বা তেওঁৰ জীৱনৰ আটাইতকৈ কোমলীয়া বয়সত তেওঁলোকে যিটো শিক্ষা দিব, যিটো আদৰ্শ দেখুৱাব, সেইটোৱে গোটেই জীৱনৰ কাৰণে শিশুৰ মনত এনেকুৱা সাঁচ বহুৱায়, যদি ভাল সাঁচটো হ'ল সি ভালেই হ'ল, শিক্ষকে আৰু নতুনকৈ যোগ দিব, যদি বেয়া সাঁচ বহুৱায় তেতিয়াহ'লে অকল শিক্ষকৰ পক্ষে সেইটো দূৰ কৰাটো সম্ভৱ নহয়। মই যেতিয়া সেই বক্তৃতাটো দিবলৈ যাব লগা হৈছিল, তেতিয়া মই পৃথিৱীৰ বহুতো বিখ্যাত মানুহৰ পিতৃ মাতৃয়ে তেওঁলোকক কেনেকৈ ডাঙৰ দীঘল কৰিছিল, কি শিক্ষা দিছিল, সেইবোৰৰ বিষয়ে মই অলপ পঢ়িব লগা হৈছিল। আকৌ পিতৃ মাতৃৰ কথা নকৈও আন বহুতো বিখ্যাত মানুহে বা মানৱ জীৱনৰ বিষয়ে গভীৰভাৱে চিন্তা কৰা মানুহে শিশুক কেনেকৈ ডাঙৰ কৰিব লাগে সেই বিষয়ে বহুতো উপদেশ দিছে। এতিয়া মই এতিয়া আমি খুব কম সময়তে বেছি কথা ক'ব লাগিব, মই সেইকাৰণে মই প্ৰথমেই ক'লোঁ যে পিতৃ মাতৃৰ দায়িত্বটো বেছি। এই এটা উদাহৰণ দিওঁ, ৰিচাৰ্ড ফাইনমেন 20 শতিকাৰ সৰ্বশ্ৰেষ্ঠ বিজ্ঞানীবিলাকৰ ভিতৰত এজন, তেওঁ আইনষ্টাইনৰ পিছতেই তেওঁৰ স্থান। তেওঁৰ পিতৃ মাতৃ, তেওঁলোক আহিছিলে ৰাছিয়াৰ পৰা ভগনীয়া হৈ আহিছিলে, আহি আমেৰিকাত বসবাস কৰিবলৈ ল'লে। তেওঁৰ পিতৃ মাতৃয়ে সৰুৰ পৰাই 3 বছৰ বয়সৰ পৰাই ফাইনমেনক এনেকুৱা শিক্ষা দিছিলে, এটা শিক্ষা আছিল যে 3 বছৰ বয়সতে তেওঁ নেচাৰেল মিউজিয়ামত ফুৰাবলৈ লৈ যায়, যে জীৱ জন্তু পশু পক্ষীৰ লগত তেওঁক চিনাকি কৰি দিয়ে। তেওঁ এইটো বুজায় যে এই পৃথিৱীখন কেৱল মানুহৰ নহয়, যিমানবোৰ জীৱিত প্ৰাণী আছে সকলোৰে পৃথিৱীখনৰ ওপৰত সমান অধিকাৰ আছে। 3 বছৰ বয়সতে তেওঁ প্ৰত্যেকৰ মনত সেই ভাৱটো সুমুৱাই দিবৰ কাৰণে তেওঁ সদায় নেচাৰেল মিউজিয়ামলৈ গৈ পশু পক্ষীৰ লগত চিনাকি কৰি দিয়ে। তেওঁ 5 বছৰ বয়সতে তেওঁ এনেকুৱা কিছুমান খেলা শিকাইছিলে, যিবোৰ খেলাই যাতে তেওঁৰ মনত মানে যুক্তিবাদী হ'বলৈ কেনেকৈ মানুহে শিকিব পাৰে সেই বিষয়ে তেওঁ শিকাইছিলে। তেওঁ আটাইতকৈ ডাঙৰ কথা এইটোৱেই কৈছিলে, যিটো মই ভাবোঁ যে আমাৰ আজিৰ যুগৰ, বিশেষকৈ মই অসমৰ বাহিৰৰ কথা নাজানো, অসমৰ বেছিভাগ পিতৃ মাতৃয়ে যিটো চৰম মূৰ্খামি বা নিৰ্বুদ্ধিতা কৰি নিজৰ সন্তানক নষ্ট কৰিছাৰ লগে লগে গোটেই সমাজখনক নষ্ট কৰিছে, সেইটো হ'ল ৰিচাৰ্ড ফাইনমেনৰ দেউতাকে তেওঁ নিজৰ আত্মজীৱনী, তেওঁ আত্মজীৱনী লিখিছে, তাত লিখি থৈ গৈছে যে আমি আমাৰ সন্তানক সদায় বিপদৰ মুখলৈ ঠেলি দিছিলোঁ, আমি আমাৰ সন্তানক কেতিয়াও এই কথা জানিবলৈ দিয়া নাছিলোঁ যে আমি আৰ্থিকভাৱে সম্পূৰ্ণ নিৰাপদ। আমি এইটোৱেই শিকাইছিলোঁ সৰুৰে পৰা যে যি ল'ৰাই সৰুতেই
বিপদৰ মুখামুখি হ'বলৈ নিশিকে, বিপদ জয় কৰিবলৈ নিশিকে, সি যেতিয়া জীৱন সংগ্ৰামত প্ৰৱেশ কৰিব তেতিয়া সেই বিপদ জয় কৰিবলৈ তাৰ যিটো নৈতিক বীৰ্য শক্তি লাগে সেইটো নাথাকিব। গতিকে প্ৰত্যেক পিতৃ মাতৃৰ প্ৰথম কৰ্তব্য নিজৰ শিশুক, যদি তেওঁ ধন কুবেৰো হয়, কোটিপতিও হয়, তথাপিতো আদৰ্শ পিতৃ মাতৃৰ কৰ্তব্য সন্তানক এনেকৈ ডাঙৰ কৰা যাতে সি দৰিদ্ৰতা কি বস্তু বুজি পায়, দুখ কষ্ট কি বস্তু বুজি পায়, সি কেনেকৈ বিপৰ্যয় কেনেকৈ সন্মুখীন হ'ব লাগে বুজি পায়। মই পৃথিৱীৰ বহুত কথা উদাহৰণ দিব পাৰোঁ, গতিকে পাশ্চাত্যৰ যিবিলাক মহান ব্যক্তি তেওঁলোকৰ বাল্যকালটো কেনেকৈ হৈছিলে, যে প্ৰত্যেকে আনকি যে হেনৰী ফোৰ্ড পৃথিৱীৰ আটাইতকৈ ধনী মানুহৰ এজন আছিলে, তেওঁৰ নাতিয়েকে এদিন বাগানত কাম কৰি আছে, বাগানত কাম কৰি থাকোঁতে এটা ফটা চোলা, পৃথিৱীৰ ধন কুবেৰ সেইজন মানুহ, বাগানত কাম কৰি আছে, তেওঁ ফটা চোতা এটা কি বুলি জেকেট এটা পিন্ধি আছে, এনেতে তেওঁক লগ পাবলৈ এজন বন্ধু আহিলে, গৈ দেখে যে তেওঁ হেনৰী ফোৰ্ডে, তেওঁ মানে জুনিয়ৰ হেনৰী ফোৰ্ড, বাগানত কাম কৰি আছে, তেওঁ গ'ল বাগান, তেওঁ হেনৰী ফোৰ্ডে নিজে কোৰ মাৰি বাগানত কাম কৰি আছে, পৃথিৱীৰ আটাইতকৈ ধনী মানুহজনে, তেওঁ মালি লগাই ফুল কৰা নাই, নিজে কৰিছে। এতিয়া তেওঁৰ বন্ধুজনে আহি ক'লে, কিহে তুমি ইমান লেতেৰা ফটা চিটা জেকেটটো পিন্ধি আছা, তোমাৰ যদি দেউতা থাকিলেহেঁতেন তেওঁ খুব লাজ পালে সেইটো। তেতিয়া ক'লে, মইনো এইটো কি পিন্ধা বুলি ভাবিছা, এইটো মোৰ দেউতাৰ জেকেট, দেউতাই যিটো ফালি চিৰি থৈ গৈছিলে উত্তৰাধিকাৰ হিচাপে, মই এতিয়া সেইটোকেই পিন্ধিছোঁ। অৰ্থাৎ তেনেকুৱা শিক্ষা সেই মানুহবোৰে দিয়ে। এতিয়া আপোনাৰ প্ৰশ্নটো আছিলে যে ল'ৰা ছোৱালীক সামাজিক দায়বদ্ধতা শিকাবলৈ মানে পিতৃ মাতৃ বা শিক্ষকৰ কি কৰ্তব্য, মই এইখিনি ইমানখিনি দীঘলীয়াকৈ মই এইটো ক'লোঁ যে পিতৃ মাতৃৰ কৰ্তব্য আটাইতকৈ বেছি। আৰু এটা এটা প্ৰশ্ন উঠিব পাৰে যে চবেইটো এনেকুৱা আদৰ্শ পিতৃ মাতৃ হ'বলৈ সাধনা কৰি নাহে, চবেইটো শিক্ষিত নহয়, কিন্তু মই এইটো ক'ব পাৰোঁ যে মোৰ বাল্যকালত মই যিখন স্কুলত পঢ়িছিলোঁ তাৰ আমাৰ দেউতাহঁতেতো ক খ ম মই শিকিছিলে, ঘৰত পুথিভঁৰালো কৰিছিলে, কিন্তু বেছিভাগ ল'ৰা ছোৱালীৰ দেউতাকবোৰ প্ৰায় নিৰক্ষৰ আছিলে, কিন্তু সেই নিৰক্ষৰ মানুহবোৰৰ ল'ৰা ছোৱালীও পিছত ইমানেই ভাল হৈছিলে, জীৱনত উন্নতি কৰাই নহয় স্বভাৱে চৰিত্ৰ ইমান ভাল হৈছিলে। মই ঘূৰি চাই সেই কথাটো বুজিবৰ চেষ্টা কৰোঁ যে মোৰ লগৰে ক্ষীৰোদ গগৈ, তেওঁ এতিয়াও যাই আছে, খুব তেওঁ ডাঙৰ ইঞ্জিনিয়াৰ হ'ল, গুৱাহাটীতেই থাকে, তেওঁৰ দেউতাক নিৰক্ষৰ আছিলে, কিন্তু সেই নিৰক্ষৰজনৰ পুত্ৰ ক্ষীৰোদ গগৈ জীৱনত ইমান উন্নতি কৰিলে, স্বভাৱে চৰিত্ৰ ইমান ভাল হ'ল। মই জানিবৰ চেষ্টা কৰোঁ যে মোৰ দেউতাইটো খুব মানে ভাবি চিন্তি মোক ডাঙৰ কৰিবৰ চেষ্টা কৰিছিল। ক্ষীৰোদৰ দেউতাকেতো তেওঁক ভাতমুঠিৰ যোগান ধৰাৰ বাহিৰে এষাৰো কথা ক'বৰ যোগ্যতা নাছিলে তেওঁ, কিন্তু মই ঘূৰি চাই দেখোঁ যে সেই সময়ৰ সমাজখন নিৰক্ষৰ, পৃথিৱীতো এসময়ত বেছিভাগ মানুহ নিৰক্ষৰেই আছিলে, সেই নিৰক্ষৰ মানুহৰ পৰাইতো বেছি সাধু সন্ত যিমান ওলাইছিলে সেই নিৰক্ষৰ মানুহৰ পৰাই ওলাইছিলে, অকল শিক্ষিত মানে আখৰখিনি লিখিব পৰা মানুহকেতো শিক্ষিত বুলি নকয়। মই এইটোৱেই বুজাব খুজিছোঁ, সেই সময়ত যিখন নিৰক্ষৰ সমাজ, নিৰক্ষৰ পিতৃ মাতৃ, তেওঁলোকে নিজৰ জীৱনটো ইমান সাত্বিকভাৱে জীৱন যাপন কৰিছিল, ইমান সৎভাৱে জীৱন যাপন কৰিছিল, ধৰ্মৰ প্ৰভাৱতেই হওক, সামাজিক অনুশাসনৰ প্ৰভাৱতেই হওক, তেওঁ ল'ৰাক তেওঁলোকে মুখেৰে আৰু একো শিকাবলগীয়া নহৈছিল। মাক দেউতাকৰ আৰ্হি দেখি দেখি ল'ৰাই সদায় কয় যে উপদেশতকৈ আৰ্হি ভাল, সেই আৰ্হি দেখিয়েই ভাল হৈছিল। এতিয়াৰ কথা কল্পনা কৰক যে এজন মানুহ তেওঁ চৰকাৰী চাকৰি কৰে, তেওঁৰ পিতৃ মাতৃৰ একমাত্ৰ সাধনা যিকোনো প্ৰকাৰে ধন ঘটাটোৱেই জীৱনৰ কেনেকৈ সাধনা হ'ব লাগিব, ধন ঘটাৰ বাহিৰে তেওঁলোকৰ চকুৰ আগত জীৱনৰ কোনো মহৎ লক্ষ্য নাই। এটা ল'ৰাই জ্ঞান হ'বৰ দিন ধৰি দেখিছে যে ধন ঘটাটোৰ বাহিৰে জীৱনত আন কোনো মহৎ লক্ষ্য নাই, আৰু সেই পিতৃ মাতৃয়ে ল'ৰাক অপৰিমেয় বিলাসৰ মাজত ডাঙৰ কৰিব, সূতা এগাল চুব নিদিয়ে, শাৰীৰিক পৰিশ্ৰম কৰিবলৈ কেতিয়াও বাধ্য নকৰে, 15-16 বছৰ বয়সতে মটৰ বাইক কিনি দিব। গতিকে এই যে মই ক'লোঁ মোৰ গাঁৱৰ নিৰক্ষৰ অভিভাৱকজন, তেওঁ সেই ৰাতিপুৱাৰ পৰা গধূলিলৈকে উদয়াস্ত পৰিশ্ৰম কৰে, ঠিক সময়ত তেওঁ নামঘৰত প্ৰাৰ্থনা কৰে, গাঁৱৰ নামঘৰলৈ যায়, গাঁৱৰ সামাজিক কাম কাজত তেওঁ যিমানখিনি কৰিব লাগে কৰে, আৰু খুব মিষ্টভাষী, সকলোৰে লগত কথা বাৰ্তা আচৰ আচৰণত ইমান নম্ৰ বিনয় হৈ, তেওঁ সেই পুত্ৰসকলেতো চকুৰ আগত তেনেকুৱা আদৰ্শ দেখি আহিছিল। গতিকে এইটো মই ক'লোঁ যে পিতৃ মাতৃ আটাইতকৈ ডাঙৰ প্ৰভাৱ এই যে জ্ঞান হ'বৰ দিন ধৰি শিশুৱে যিটো আদৰ্শ দেখিব সেইটোৱেইতো তাৰ জীৱনত গভীৰতম সাজ পোহাব, তাৰ ভৱিষ্যতে বিকাশটো তেনেকুৱাই হ'ব। এতিয়া আমাৰ সমাজখনত যিমানবোৰ বিশৃংখল হৈছে যে আমাৰ সমাজত গোটেইবোৰ বস্তু থাকিলেও যিটো বস্তুৰ চূড়ান্ত অভাৱ হৈছে সেইটো হৈছে আদৰ্শ পিতৃ মাতৃ। তাৰ
তাৰমানে স্যার ঘৰুৱা পৰিৱেশটো এটা আপুনি বহুত গুৰুত্ব দিবলগীয়া এটা বিষয় আপুনি নিজেই ভাবি চাওকচোন যে এটা শিশু জন্মৰ পৰা সি তিনি চাৰি বছৰ সেইটো মানে ইংৰাজীতে কওঁ মোষ্ট ইম্প্ৰেচনেবল এজ সেই সময়ত সি ভাবে যে সি কথা ক'ব নোৱাৰে কথা ক'ব নোৱাৰা সময়ৰ পৰাই সি তাৰ ওপৰত নানা ৰকম প্ৰভাৱ পৰিবলৈতো আৰম্ভ কৰে গতিকে ঘৰখনৰ প্ৰভাৱটো যে আটাইতকৈ ডাঙৰ সেইটোতো প্ৰত্যেকেই নিজৰ বুদ্ধিৰেই বুজি পাব লাগে সি পাঁচ ছয় বছৰ বয়সলৈকে সি পিতৃ মাতৃৰ অধীনত থাকে তাৰপিছত সি স্কুললৈ যাব কিন্তু সেই গোটেই জীৱনৰ কাৰণে শিকিবলগীয়া কথাবোৰতো সেই সময়তে সি অৱচেতন মনততো তাৰ সাঁচটো বহি যায় গতিকে মই ভাবোঁ আৰু মই নিজে দেখিছোঁ যিমান ভাল ল'ৰা ছোৱালী হৈছে তাৰ ওপৰত হয় বহুত বেয়া মানুহৰ ল'ৰা ছোৱালীও ভাল হয় সেইটোও বহুত আছে সেইটো এটা মানে ব্যতিক্ৰম সেইটো নিয়ম হ'ব নোৱাৰে আজিকালি ছাৰ অধিক সংখ্যক ব্যক্তি বিশেষকৈ যুৱক যুৱতীসকলে স্বাধীনতাৰ পৰিধিটো বহলাই নীতি নিয়ম আইন কানুন ইয়াৰ পৰিধিটো ঠেকাই আনিছে মই এটা উদাহৰণ দি কথাটো স্পষ্ট কৰিবলৈ যত্ন কৰিছোঁ ছাৰ এতিয়া ৰাস্তাই ঘাটে দেখা যায় যে ট্ৰেফিক ৰুল নামানে গাড়ী চাড়ী য'তে ত'তে পাৰ্কিং কৰে ৰাস্তাত গাড়ী ৰাখি পেলাই বজাৰ কৰে আৰু তেওঁলোকে সদায় কিছুমান লাইন যেতিয়া আমাৰ দিয়া যায় লাইন পাতি থিয় হোৱা যিটো কাৰ্য ডাক্তৰৰ ওচৰতেই হস্পিটেলতেই হওক চিনেমা হলতেই হওক লাইন ভাঙি কেনেকৈ ততাতৈয়াকৈ নিজৰ কামটো কৰি গুচি যাব পাৰি এইটোৰ প্ৰচেষ্টাত থাকে ছাৰ এই ক্ষেত্ৰত আপুনি কি ক'ব ইয়াতো বৰ অতিষ্ঠ হ'বলগীয়া এটা কাৰ্য এই কথাটো মই ভাবি ভাবি কেতিয়াবা পাগল হৈ যাওঁ উদাহৰণস্বৰূপে আমি পঢ়িবলৈ পাওঁ যে দক্ষিণ কোৰিয়াত দক্ষিণ কোৰিয়াত মানে বিদেশী পৰ্যটক ফুৰিবলৈ গৈছিলে ক'ৰবাত যাওঁতে কোৰিয়াৰ দক্ষিণ কোৰিয়াৰ ল'ৰা ছোৱালীবোৰ তেওঁলোকৰ লগত গৈছিল ভাৰতীয় মানুহে খাই বৈ শেষ কৰাৰ পিছত যিবোৰ বস্তু চাৰিওফালে দলিয়াই পেলাইছিল ঘূৰি আহোঁতে দক্ষিণ কোৰিয়াৰ ল'ৰা ছোৱালীবোৰে সেইবোৰ চাফা কৰি বেগত ভৰাই লৈ আহিছে তেতিয়া তেওঁলোক ভাৰতীয় মানুহেতো নিজৰ চকুৰে দেখিছে যে আমাৰ ল'ৰা ছোৱালীটো সেইবোৰ কেতিয়াও নকৰে আপুনি কাজিৰঙালৈ গৈ দেখিব বনভোজ খাবলৈ গৈ গোটেই তেওঁৰ অভয়াৰণ্যখন নষ্ট কৰি পেলাইছে এতিয়া জাৰ্মানীত এজন মোৰ বন্ধু আছে ডক্টৰ চেলিম আলী তেওঁ মাজে মাজে অসমলৈ আহে মই মাজে মাজে মই মোৰ কথা বাৰ্তালৈকো আনিছোঁ তেওঁ কয় যে বৰগোহাঁই তেওঁৰ জাৰ্মান পত্নীও আহিছিলে তেওঁৰ লগতো কথা বাৰ্তা পাতিছোঁ তেওঁলোক মই মানে জাৰ্মান পত্নীগৰাকীক এনেই সুধিছিলোঁ যে আমাৰ দেশত অসমত কোনবোৰ কথাই আপোনাক আটাইতকৈ বিৰক্ত তেওঁ অলপ ক'বলৈ ইতস্তত কৰিছে তেতিয়া ডক্টৰ আলী তেওঁৰ স্বামীয়ে ক'লে যে এটা কথা আমাৰ জাৰ্মানী তেওঁ আমাৰ বুলিয়েই কৈছে তেওঁ জাৰ্মানীৰ নাগৰিকত্ব লৈছে আমাৰ জাৰ্মানীত ওচৰৰ মানুহঘৰে টিভি বজাওঁতে ইমান কম শব্দ কৰে যাতে ওচৰৰ মানুহে অকণো মানে বিৰক্ত হ'ব লগা নহয় আৰু আমাৰ ইয়াত দেখিব এখন মেল মিটিং সভা সমিতি উৎসৱ ঘৰত যিয়ে যি নহওক একে গোটেই আকাশ ফলা চিঞৰ বাখৰ নকৰালৈকে একো কৰিব নোৱাৰে তে এওঁ আহি মানে সেইটো এটা দেখিছে যে ইয়াত মানে কোনো মানুহৰে প্ৰতিবেশীৰ প্ৰতি সমাজৰ প্ৰতি কোনো দায়িত্ববোধ নাই মই যি ঠাইত থাকোঁ হাউচিং বৰ্ডৰ কলনী তাতে যেতিয়া বিহু পাতিব বা কিবা এটা উৎসৱ পাতিব গোটেই ৰাতি এনেকুৱা মানে কাণ ফলা প্ৰকাণ্ড তৰ্জন কৰ্জন কৰি বেমাৰী মানুহটো আৰু বেমাৰী হৈ যাব কিন্তু সভ্য দেশততো সেইটো নহয় এতিয়া মই এটা এইখিনিকে কওঁ আপোনাৰ প্ৰশ্নটোৰ এইটো উত্তৰ যে শব্দ প্ৰদূষণ বুলি বস্তু এটা আছে তাক নিয়ন্ত্ৰণ কৰিবলৈ আইনো আছে তাততো সকলোকে নিৰ্দেশ দিয়া আছে যে ইমান ইয়াতকৈ যদি শব্দৰ মাত্ৰা বেছি হয় সেইটো নিয়ন্ত্ৰণ কৰিবলৈ পুলিচৰ অধিকাৰ আছে কিন্তু আমাৰ দেশত আইন আছে আইন প্ৰয়োগ কৰা মানুহ কোনো নাই আৰু সেইটো যদি আইন প্ৰয়োগ কৰা মানুহেই নহয় সমাজখন শৃংখলাটো কেনেকৈ আহিব এটা আজি 1965 চনৰ কথা গুণাৰ মিৰ্ডাল তেওঁ বিশ্ববিখ্যাত চুইচ অৰ্থনীতিজ্ঞ তেওঁ দিয়া এছিয়ান ড্ৰামা বুলি এখন কিতাপ লিখিছিলে কিতাপত মানে এছিয়াৰ দেশবোৰৰ উন্নয়নৰ প্ৰক্ৰিয়া কি কেনেকৈ হৈছে কি হৈছে কিয় হোৱা নাই এইবোৰ কথা আলোচনা কৰি তেওঁ লিখিছে যে এছিয়াৰ দেশবোৰক মানে দুটা ভাগত ভাগ কৰিব পাৰি হাৰ্ড ষ্টেট আৰু ছফ্ট ষ্টেট ছফ্ট ষ্টেটবোৰ হ'ল য'ত আইন আছে কিন্তু সেইবোৰ কেতিয়াও কাৰ্যকৰী কৰা নহয় ভাৰতবৰ্ষত আইনৰ অভাৱ একেবাৰে নাই কিন্তু আইন কাৰ্যকৰী কেতিয়াও কৰা নহয় আপোনাৰ প্ৰশ্নটো উত্তৰ আজি ট্ৰেফিক নিয়ন্ত্ৰণ নহয় সুৰাস্তাৰ সুৰ মাজতে মটৰ বাইক ৰখাই ডেকা ল'ৰাই কথাই পাতি থাকিব মানুহ গ'লে বাট এৰি নিদিয়ে এইবোৰতো নিয়ন্ত্ৰণ কৰিবলৈ আইন আছে কিন্তু সেই আইনটো পালন কৰা নহয় আৰু কিয় নহয় এটা উদাহৰণ লওঁ মোৰ যিটো কথাই মোক খঙত পাগল কৰি ৰাখে যে আজি মুখ্যমন্ত্ৰী বা কোনোবা মন্ত্ৰী যেতিয়া যায় তেওঁলোকৰ হৰ্ণ বজাই তাকে বিৰাট কনভয় যায় তেওঁলোকৰ কাৰণে সৰ্বাধিক 3 মিনিটৰ কাৰণে
ট্ৰেফিক মুকলি কৰি দিয়াৰ নিয়ম আছে, ট্ৰেফিক নিয়ন্ত্ৰণ কৰিব, তেওঁলোকক যাবলৈ অগ্ৰাধিকাৰ দিব লাগিব। সুপ্রিম কোর্টে হুকুম দিছে যে তিনি মিনিটতকৈ বেছি সময় তেওঁ কোনো ভি আই পিৰ কাৰণে ৰাস্তা বন্ধ কৰিব নোৱাৰিব। আপুনি দেখিছে আমাৰ চকুৰ আগতে আমাৰ মুখ্যমন্ত্ৰীয়ে 30 মিনিট 35 মিনিট মই নিজৰ চকুৰে দেখিছোঁ মানুহ মৰি গৈছেগৈ, এম্বুলেঞ্চ চলি থাকিব লাগিব তেওঁ নোযোৱালৈকে। যদি এটা সুপ্ৰিম কোর্টৰ আদেশ পালন কৰিবলৈ যিখন সমাজত কোনো ব্যৱস্থা নাই, সেই সমাজত আপুনি যিবোৰ কথা কৈছে তাৰ সমাধান ক'ৰ পৰা হ'ব? মই নিজে এইটো কওঁ, মানে ভাৰতীয় বা অসমীয়া হৈ মই দেশ বিদেশ ঘূৰা নাই, কিন্তু মই কিতাপ পঢ়ি পঢ়ি মই বহু কথা জানো বা বাহিৰৰ মানুহৰ, মই দেখিছোঁ ভাৰতবৰ্ষৰ নিচিনা অসভ্য দেশ পৃথিৱীত দ্বিতীয় এখন নাই। আৰু যিখন দেশক আধ্যাত্মিকতাৰ লীলাভূমি কয়, বেদ উপনিষদ গীতাৰ দেশ বুলি কয়, সেই ভাৰতবৰ মানুহৰ নিচিনা দুৰ্নীতিগ্ৰস্ত পৃথিৱীত দ্বিতীয় চৰিত্ৰহীন মানুহ পৃথিৱীত ক'তোৱেই নাই। আৰু এই অৱস্থা হৈছে এইকাৰণে, এইটো অৱস্থা বেছিকৈ হৈছে, মই ব্ৰিটিছৰ যুগত জন্ম হোৱা মানুহ, মই পৰাধীন ভাৰতত মোৰ জন্ম হৈছিলে, মই 14 বছৰ বয়সলৈকে ব্ৰিটিছৰ শাসন দেখিছোঁ। সেই ব্ৰিটিছ শাসনত দেশ ইমান শান্তি বিৰাজ কৰিছিলে, ব্ৰিটিছৰ শাসন ব্যৱস্থা কি, আইনৰ শাসন কি, তেওঁলোকে খুব ভালকৈ বুজিছিলে আৰু ভাৰতবৰ্ষতো সেইটো প্ৰৱৰ্তন কৰিবৰ চেষ্টা কৰিছিলে। ব্ৰিটিছ যোৱাৰ পিছত আপোনাৰ যিবোৰ নতুন নবাব হ'ল, তেওঁলোকৰ কোনোতো নৈতিকতা নাই, সমাজৰ প্ৰতি দায়বদ্ধতা নাই, আইন কি বস্তু, নিজে আইন কৰিব আৰু নিজে সেই আইনখন ভংগ কৰাতেই তেওঁ আটাইতকৈ আগভাগ ল'ব। এনেকৈ কৰোঁতে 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 এনেকুৱা এটা অৰাজক অৱস্থা আহিছে, এই অৰাজক অৱস্থা কোনে দূৰ কৰিব, মইতো সপোনতো কল্পনা কৰিব নোৱাৰোঁ যে ভাৰতবৰ্ষৰ এই অৰাজক অৱস্থা কেতিয়াবা কেতিয়াবা অন্ত পৰিব। ছাৰ, অলপতে আপুনি এটা শব্দ কৈ গ'ল, বৰ ভয়ংকৰ শব্দ ক'লে, সেইটোৱে চবকে চিন্তাত পেলাইছে, দুৰ্নীতি। মই বৰ চিন্তিত দুৰ্নীতিক লৈ, ছাৰ মোৰ কথাটো চিধা চিধিকৈ পোনপটীয়াভাৱে দুৰ্নীতি নহয়, কিন্তু দুৰ্নীতিৰ লগত জড়িত কথাটো এনেকুৱা ছাৰ, দুৰ্নীতি চোৰ ডকাইত এইবিলাক দেখি আহিছোঁ। আপুনি এখন নিকা ভাৰতবৰ্ষত জন্ম হোৱা বুলি আপুনি কৈছে, কাৰণ ব্ৰিটিছৰ তেতিয়াৰ দিনত বৰ ভাল আছিলে, ব্ৰিটিছৰ দিনতো বুলি আমাৰ সমাজখনতো এটা বেলেগ নৈতিক অনুশাসন আছিল আপোনাৰ দিনত, কিন্তু আমি ছাৰ চোৰ ডকাইত এনেকুৱাবোৰকে দেখি আহিছোঁ। কিন্তু এতিয়া ছাৰ দিনে দিনে বৃদ্ধি পাইছে, ছাৰ তাতকৈও মই গুৰুত্ব দিওঁ এইটো কথাত, মোক ভয় লগোৱা কথা এইটোৱেই ছাৰ, আজিকালি কথাটো এনেকুৱা হৈছে যে এজন সৎ ব্যক্তিয়েও দুৰ্নীতিপৰায়ণ, মানে সম্পত্তিৰ পাহাৰ মানে বন্ধা এজন ব্যক্তিৰ ল'ৰালৈ এজনী সৎ ব্যক্তিৰ কন্যাক বিয়া দিবলৈ কুণ্ঠাবোধ কৰা নাই। কুণ্ঠাবোধটো কৰা দূৰৰ কথা, মানে বিচাৰি বিচাৰি তেনেকুৱাবোৰতেই দিবলৈ আগ্ৰহ বেছি, মোৰ ছোৱালী সুখত থাকিব। ছাৰ এই কথাটোৱে বাৰু আমাৰ সমাজৰ কাৰণে এটা ডাঙৰ ভাবুকি নহয়নে, কি হ'ব ডাঙৰ ভাবুকি? ইয়াতকৈনো ডাঙৰ ভাবুকি আপুনি কি কল্পনা কৰিব পাৰে? ইয়াতকৈতো ডাঙৰ ভাবুকি কল্পনা কৰাটো অসম্ভৱ। মানে জীৱনৰ যিবোৰ মূল্যবোধে মানুহক মানুহ কৰি ৰাখে, মানে সততা, সৰলতা, দায়বদ্ধতা, এইবিলাক বস্তু আৰু চৰিত্ৰৰ পবিত্ৰতা, যিবোৰ বস্তুৱে মানুহক মানুহ কৰিছে, সেই প্ৰত্যেকটো বস্তু বিসৰ্জন দি কেৱল ধন, ধননো কিয় লাগে, ভোগ বিলাস, মানে গোটেই সমাজখন এনে, তাকেই মই অলপ আগতে যে ক'লোঁ, মানে মই ধিক্কাৰ দিওঁ ভাৰতবৰ্ষৰ 3000 বছৰৰ আধ্যাত্মিকতাক, যিখন দেশে আজি, সেইখন দেশৰ মানুহে আজি কেৱল ভোগ লালসাৰ বাহিৰে আন একো বস্তু চিনি নোপোৱা হৈছে। এই অৱস্থাটো পৃথিৱীৰ আন দেশত হোৱা নাই। মই এটা উদাহৰণ দিওঁ, ৱাৰেন বাফেট পৃথিৱীৰ আটাইতকৈ ধনী মানুহবিলাকৰ ভিতৰত এজন হৈছে ৱাৰেন বাফেট, বিল গেটছ, ৱাৰেন বাফেট, এইবিলাক। ৱাৰেন বাফেট তেওঁৰ উপাৰ্জনৰ শতকৰা 98% তেওঁ সমাজৰ কাৰণে দান দি দিছে, মাত্ৰ 2% এটা সাধাৰণ ঘৰ নিজৰ কাৰণে ৰাখিছে। সমগ্ৰ গোটেই জীৱন ধৰি তেওঁ জীৱন উপাৰ্জন কৰিলে, তাৰ 98% দান দি দিছে। তেওঁ ভাৰতবৰ্ষলৈ আহিলে ভাৰতবৰ্ষৰ দৰিদ্ৰ মানুহক সেৱা কৰিবলৈ। ঠিক সেই সময়তে মুকেশ আম্বানী তেওঁৰ 800 কোটি টকীয়া বাসগৃহটো নিৰ্মাণ চলি আছে। এতিয়া ৱাৰেন বাফেটে মানে মুকলিকৈ ক'লে যে মুকেশ আম্বানীয়ে তেওঁৰ থকা ঘৰটোৰ কাৰণে 800 কোটি টকা খৰচ নকৰি এই ভাৰতবৰ্ষ ইমান দৰিদ্ৰ মানুহৰ দেশ তেওঁলোকৰ কাৰণে খৰচ কৰিব পাৰিলেহেঁতেন। সেই কথা ক'বলৈ বাফেটৰ সম্পূৰ্ণ অধিকাৰ আছে, কাৰণ তেওঁ নিজৰ উপাৰ্জনৰ প্ৰায় সমুদায় ধন ৰাইজক দান দিছে। বিল গেটছ পৃথিৱীৰ অন্যতম ধনী মানুহ, তেওঁ আপোনালোকে ছবি দেখিব পাৰে, উত্তৰ প্ৰদেশত তেওঁ একদম দৰিদ্ৰতম মানুহৰ ঘৰলৈ গৈ লেপেটা কাঢ়ি বহি সিহঁতৰ সুখ দুখৰ সহভাগী হৈ, আৰু তেওঁলোকে কিমান কোটি কোটি টকা পৃথিৱীৰ সকলো দেশৰ দৰিদ্ৰ ৰোগগ্ৰস্ত মানুহৰ কাৰণে দান দিছে। আপুনি ভাৰতবৰ্ষত সেইটো কিমানে কৰে? মই এইটোৱেই ভাৰত কৈছোঁ যে যেতিয়ালৈকে ভাৰতবৰ্ষই ধনী মানুহৰ পদলেহন কৰিবলৈ নেৰিব, ধনী মানুহকে আটাইতকৈ ভাল মানুহ, আটাইতকৈ সন্মানৰ ব্যক্তি বুলি ভাবিবলৈ নেৰিব, তেতিয়ালৈকে ভাৰতবৰ্ষৰ কোনো ভৱিষ্যত নাই।
Thank you.